তো নমস্কাৰ বন্ধুবান্ধৱসকল, আপোনালোকে আসাম পুলিচৰ ইণ্টাৰভিউ দিয়া যাবৰ টাইমত বা যাবৰ সময়ত আপোনালোকে কি কি গাইডলাইন আপোনালোকে মানি চলিব লাগিব। তো বৰ্তমান বন্ধুবান্ধৱসকল চাওক, বৰ্তমান কৰোণা ভাইৰাছৰ আতংকত তো কিছুমান গাইডলাইন সাল সলনি কৰি দিছে যে আপোনালোকে কি কৰিব লাগিব। চাওক, মই ইয়াতে ভালকৈ কৈ আছোঁ। তো বন্ধুবান্ধৱসকল, যদিহে ভিডিওটো এতিয়ালৈকে এটা লাইক এটা কৰা নাই তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো বন্ধু বান্ধৱীসকল চাওক, প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে মাস্ক পৰিধাৰণ কৰিব লাগিব। আপোনালোকে কিন্তু মাস্ক পৰিধাৰণ কৰাটো এইটো বাধ্যতামূলক। তাৰপিছত আপুনি কিন্তু আপুনি কিন্তু একদম ৰিপৰ্টিং টাইমত আপোনাৰ যোনটো এডমিটৰ ৰিপৰ্টিং টাইম আছে সেইখিনি টাইমত আপুনি উপস্থিত হ'ব লাগিব। তো তাৰপিছত আছে আপোনাক, আপুনি এই ছ'চিয়েল ডিষ্টেন্সিং যোনটো ৰুল আছে বৰ্তমান ক'ভিড 19ৰ ফলত, তো সেই ছ'চিয়েল ডিষ্টেন্সিংটো আপোনালোকে মেইনটেইন কৰি ৰাখিব লাগিব বা আপোনালোকে মানি চলিব লাগিব, নহ'লে কিন্তু আপোনাক ৰিজেক্টো কৰি দিব পাৰে। তো ইয়াতে স্পষ্ট কৰি লিখা আছে, চাওক বন্ধু বান্ধৱীসকল। তাৰপিছত আপোনাক কি কৰিব, আপোনাক এটা টেষ্ট কৰিব, মানে কি আপোনাৰ কাহ জ্বৰ চৰ্দি আছে নেকি। তো এনে ক্ষেত্ৰত যদিহে আপোনাৰ চৰ্দি কাহ বা জ্বৰ এনেকৈ থাকে তেনেহ'লে আপোনাক কিন্তু পি এইচ টি বা ফিজিকেল দিব নোৱাৰিব। তো তাৰপিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে কিন্তু চেনিটাইজ একদম মানে কি চেনিটাইজ কৰিহে সোমাব লাগিব ভিতৰত, চেনিটাইজ নকৰাকৈ আপোনালোকে ভিতৰত সোমাব নোৱাৰিব। তো বন্ধু বান্ধৱীসকল চাওক, চেনিটাইজ যদিহে নকৰে তেনেহ'লে আপোনালোকে চেনিটাইজ ভালকৈ কৰি যাব বা তাতেও আপোনালোকৰ সুবিধা থাকিব চেনিটাইজ কৰা। তো বন্ধু বান্ধৱীসকল, এইখিনি আপোনালোকে কিন্তু এই যোনটো গাইডলাইন আছে এইখিনি কিন্তু আপোনালোকে মানি চলিব লাগিবই, নহ'লে আপোনাক ৰিজেক্ট কৰি দিয়াৰ বহুতো চান্স আছে। তো তাৰপিছত বন্ধু বান্ধৱীসকল চাওক, আপুনি যেতিয়া ফিজিকেল দিব যাব, তেতিয়া ফিজিকেল টেষ্ট দিব যাব, তেতিয়া আপোনালোকক কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব ইয়াতে মই ভালকৈ জনাই দি আছোঁ। চ' চাওক বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনাক কি লাগিব, এটা অৰিজিনেল ফটো আইডেণ্টিটি কাৰ্ড, মানে আপোনাৰ আধাৰ কাৰ্ডেই হওক, ভোটাৰ আই ডি কাৰ্ডেই হওক বা ড্ৰাইভিং লাইচেঞ্চেই হওক, এনেকুৱা ধৰণৰ আপোনাৰ কি কৰিব লাগিব, অৰিজিনেল যোনটো কপি আছে সেইটো অৰিজিনেলটো আপোনালোকে লৈ যাব লাগিব, কিন্তু জেৰক্স কপি লৈ গ'লে কিন্তু নহ'ব। তো তাৰপিছত আপোনালোকৰ এটা এড্ৰেছ প্ৰুফ লাগিব, এড্ৰেছ প্ৰুফৰ আপোনাক ডকুমেণ্ট লৈ যাব লাগিব। তাৰপিছত চাওক, আপোনাৰ যোনটো এইচ এছ এল চিৰ এডমিট কাৰ্ডখন আছে, তো সেইখন লৈ যাব লগত। তো এইকেইখন কিন্তু চাওক, এইচ এছ এল চিৰ আপোনাৰ এইচ এছ এল চিৰ অৰিজিনেলৰ লগত লৈ যাব, লগতে জেৰক্স কপিও লৈ যাব। তো তাৰপিছত আপোনালোকে এইচ এছ নাইবা ডিগ্ৰী লেভেল আপোনাৰ যোনটো চাৰ্টিফিকেট ইছ্যু কৰিছে বা মাৰ্কশ্বিট ইছ্যু কৰিছে, তো সেইখিনি আপোনাৰ আপোনাৰ কোৱালিফিকেশ্যন যিখিনি চাৰ্টিফিকেট আছে গোটেইখিনি আপোনালোকে অৰিজিনেল লৈ যাব, লগতে জেৰক্স কপিও লৈ যাব। তো তাৰপিছত আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন লৈ যাব, আপুনি এছ টি হয় নে এছ চি হয় নে অ' বি চি হয়, আপোনাৰ কিন্তু কাষ্ট চাৰ্টিফিকেটখন লৈ যাব। তো কাষ্ট চাৰ্টিফিকেটখন লৈ যাব, অৰিজিনেল লগত লৈ যাব, আৰু লগতে জেৰক্স কপি এটাও লৈ যাব। তো তাৰপিছত যদিহে আপোনালোকৰ যদি এফ এম এম অ' এনেকুৱা ধৰণৰ যদি চাৰ্টিফিকেট থাকে তো লৈ যাব, যদিহে নাই তেনেহ'লে নালাগে। তাৰপিছত আপোনাৰ কি কৈছে ইয়াতে এছ পি অ' যদি এনেকুৱা যদি চাৰ্টিফিকেট থাকে তেনেহ'লে লৈ যাব, যদিহে নাই তেনেহ'লে নালাগে। ভি ডি পিৰ যদি কিবা চাৰ্টিফিকেট থাকে তেনেহ'লে লৈ যাব, নাই যদি নালাগে। তো স্পৰ্ট যদি চাৰ্টিফিকেট কিবা আছে তেনেহ'লে আপোনালোকে লৈ যাব। তো বন্ধু বান্ধৱীসকল চাওক, ইয়াতে যদিহে নাথাকে তেনেহ'লে নালাগে, এইকেইটা দিছে ইফ এনি। তো তাৰপিছত আছে কম্পিউটাৰ চাৰ্টিফিকেট, যদিহে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে তেনেহ'লে লৈ যাব, লগতে কিন্তু জেৰক্স কপিও লৈ যাব। এতিয়া এন চি চি চাৰ্টিফিকেট যদি আছে এন চি চি চাৰ্টিফিকেটো লৈ যাব, যদিহে নাই নালাগে। তাৰপিছত আই টি আই যদি চাৰ্টিফিকেট আছে তেনেহ'লে লৈ যাব, আৰু যদি নাই নালাগে। বন্ধু বান্ধৱীসকল চাওক, এইকেইখন ডকুমেণ্ট কিন্তু আপোনালোকে অৰিজিনেল লৈ যাব লাগিব, আৰু লগতে আপুনি কি কাম কৰিব লাগিব, আপোনাৰ জেৰক্স কপি কৰিও লৈ যাব লাগিব। তো তাৰপিছত আপোনালোকৰ চাওক, ৰানিং কৰাৰ আগতে আপোনালোকৰ কি কি হ'ব, তো চাওক বন্ধু মানে প্ৰথমতে আছে ৰিকুৱাৰমেণ্ট শ্লিপ জেনেৰেশ্যন, আপোনাৰ এখন শ্লিপ জেনেৰেশ্যন হ'ব। তো তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব,
তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, মানে আপোনাৰ হাইট ৱেট এইকেইটা টেষ্ট হ'ব। তাৰপিছত মেডিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, আপোনাক কিছুমান মেডিকেল টেষ্ট কৰাব। তো তাৰপিছত আহিব ফিজিকেল এলিজিবিলিটি টেষ্ট, আপোনাৰ ৰানিং ৰানিং হ'ব। তো আপোনাৰ ৰানিং হোৱাৰ পিছত আপোনালোকক লং জাম্প দিব। তো লং জাম্প দিয়াৰ পিছত আপোনালোকক আকৌ এবাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব। তো আপোনালোকে চাওক, এই আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট, এন চি চি চাৰ্টিফিকেট এনেকুৱা যদি চাৰ্টিফিকেট থাকে, আপোনালোকে এক্সট্ৰা নম্বৰ আৰামছে পাই যাব। তো বন্ধুবান্ধীসকল, এইখিনি আছিল আজিৰ ভিডিঅ'ত। যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক এটা কৰি দিব, আৰু কমেণ্টত যাই যদিহে কিবা বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰি জনাব। আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা যোনটো বেল আইকন আছে সেইটো প্ৰেছ কৰি থৈ দিব। তো বন্ধুবান্ধীসকল, এইখিনি আছিল, ধন্যবাদ।